মানুহ যেন তেনে দুবেলা দুমুঠি খাই আছোঁ তহঁত দুজনীয়ে সন্মানটো আৰু শেষ নকৰিবিচোন অত ঘূৰি ফুৰিতে গাভৰু ছোৱালী অত ঘূৰি ফুৰিলে মানুহে বেয়া বুলি কয় নহয় ঘূৰি নুফুৰিবি মা মই ঘূৰি ফুৰা নাই নহয় মা ভণ্টিহে ঘৰত নাই মই পিছফালে ফুলকিজোপা ৰুইছিলোঁ যে তাতে পানী দিহে আছিলোঁ তুমি মাতা শুনাই নাপালোঁ মা ভণ্টিহে জানো ক'ত গ'ল তাইকতো মই বুজাই ব'লেই নোৱাৰোঁ ক'ত ঘূৰি ফুৰে ভগৱান জানে মানে তাই মানে ল'ৰা নিচিনা থাকিব খালি ক'ত গ'ল তাই ৰাতিপুৱাৰ পৰা মানে ঘৰত আহাই নাই তাই আহক আজি তাইক মই দিম মই ভালকৈ তহঁত দুজনী লৈ মোৰ চিন্তা লাগি থাকে তহঁতে বুজিবলৈ চেষ্টা নকৰোঁ খালি হা ঘৰখন মই কেনেকৈ চলাই আছোঁ সেইটো মইহে জানো আকৌ তহঁত দুজনীয়েও যদি চিন্তা কৰি থাকিব লাগে এনিটাইম কেনেকৈ চলিম কচোন হা তইতো বাৰু বুজি পাওঁ তাই যে একো বুজিয়ে নাপায় তাই এনেকৈ সৰু ল'ৰা ছোৱালী নিচিনা উত্তৰত ঘূৰি ফুৰিলে হ'ব নেকি তাই ইমান গাভৰু হ'ল বিয়া দিব বয়স হ'ল তহঁত দুজনীয়ে বিয়াৰ কাৰণে মোৰ কিমান চিন্তা লাগি থাকে মইহে জানো যদি কিবা নহয় নোহোৱা ভগৱানে নকৰক কেতিয়াবা কিবা বেয়া ঘটনা এটা হৈ যায় মই কাক ক'ম কচোন মোক কোনে ৰক্ষা কৰিব আমাক দেউতাৰে নোহোৱাৰ পৰা মই কেনেকে চলি আছো তহঁতে বুজি পাইছ নে নাই কচোন বাৰু তাই বুজালে নুবুজে কিহৰ কাৰণে মানে ঘৰে ঘৰে ঘূৰি ফুৰা এতিয়া গাভৰু ছোৱালী শুভা নাপায় নহয় মা মই বুজি পাওঁ মোক কব নালাগে দিয়া মই চব বুজি পাওঁ আৰু ভণ্টি তাইক বুজাওঁ মই মা মই বহুত বুজাই থাকোঁ কিন্তু তাই বুজি নাপায় কিয় জানো ছোৱালীজনী বুজি নাপায় আৰু তুমি ইমান চিন্তা কৰি নাথাকিবা দিয়া আহিব দিয়া তাই বেছি দেৰি নকৰে ইমান চিন্তা কৰি থাকিলে আগত তোমাৰ গাহে বেয়া লাগি থাকিব তুমি যোৱা হাত মোক ধৰি লোৱা গৈ মই কিবা এটা বনাওঁ গৈ যোৱা মাজনীও তইয়ে বুজি পাওঁ আৰু তাইক কি ক'ম তাইকতো বুজাই লাভেই নাই তাই কেতিয়াও বুজা হ'ব বাৰু মাজনী মই অকলে তহঁত দুজনীক কেনেকৈ চম্ভালি গৈছো তই বাৰু বুজি পাও তাইক কেনেকৈ বুজাম বাৰু তাই কিয় বুজি নাপায় তাই এনেকৈ ঘৰে ঘৰে ঘূৰি ফুৰে লৰাৰ লগত খেলি ফুৰে মানুহে ভাল বুলি নকয় তাই দিনৰ দিনটো ঘৰত নাথাকে কি হব তাইক লৈ মোৰ বহুত চিন্তা মাজনী হ'ব দে যা তই কিবা এটা বনাই গৈ মই হাত ভৰিকিটা ধুই আহো যা মা তুমি চিন্তা কৰি নাথাকিবা ভতিয়া বুজি পোৱা হ'ব দিয়া মা মই ভাত খাওঁ ভাত দিয়া মোক তোৰ আহিয়ে ভাত খুজিবা হলে হা কম মৰি আছিলি গৈ ইমান দেৰি তই ঘৰত কাম বন এখন কৰিব নোৱাৰ দিনৰ দিনটো খালি ঘূৰি ফুৰিবি তই কি সৰু হৈ আছ বুলি ভাবিছ নেকি নিজকে আহিয়ে খালি ভাত খাও ভাত খোৱাত কথাটো ঘৰখনৰ কাম এখন কৰিব নালাগে তই এতিয়া আকৌ ভাত খোৱাবি আকৌ ওলাই যাবি নাই বনোৱা ভাত চাত মই ওলাই গ'লো তাতে কি হ'ল মই কি ওলাই যাব নালাগে নেকি মই নোৱাৰো ঘৰৰ কামখন কৰিম বুলি দুইজনীয়ে কৰোৱাই আকৌ মইও কৰিব লাগে নেকি নৰম কৰিবলৈ মই ভোক লাগিছে ভাত লাগে ভণ্টি মাক তেনেকৈ কথা কয় নেকি ইমান কষ্ট কৰি আমাৰ খুৱাই আছে আকৌ তেনেকৈ কথা কওঁ যে কিহৰ কাৰণে মানে খালি খাওঁ খাওঁ কৰি থাক যা পাকঘৰত যি আছে তাকে খাবই বনাবতো লাগিব ন বনোৱাই নাই কি কলো মই কি ক'লো মোৰ ভোক লাগিছে মই খাব লাগে দুইজনীয়ে খালী মোৰ খোৱাৰ ওপৰত চকু দিয়ক মই কাম কৰিলেহে খাব পাওঁ নেকি মই এনেও খাম চাই ল'ম তহঁত দুজনীক তহঁতে মোক খা খোৱাৰ ওপৰতো চকু দিয় মই নিজে ইনকাম কৰি লওঁ ৰ তাৰপিছত চাবিচোন তহঁতক মই কি কৰোঁ খালি দুইজনীয়ে খালী মোক কেটকেইটা থাকিবি ঘৰলৈ আহিলে শান্তি নাই খালী গালিয়ে দিব গালিয়ে দিব কিবা ভোক লাগিছে বুলি ক'লেও জগৰ লাগে সিহঁতৰ অঁ জগৰ কিয় নালাগিব তই ৰাতিপুৱাৰ পৰা কেইটা কাম কৰিলি ঘৰখনত এটা কাম বন কৰি পাইছনে বাইৰে সকলো কাম বন কৰি তই ভাত বনোৱাই নে ভাত বনাবহে এতিয়া তইতো ভাতকেইটাকৈ বনাবহি পাৰ তইতো কি সৰু হৈ আছ নেকি নিজে বনাই নিজে খাব নোৱাৰ লোকৰ ওপৰত আশা কৰি থাকিবি খালি এতিয়া খাই লৈ আকৌ বাহিৰত ঘূৰিব যাবি তই ল'ৰা নেকি ল'ৰাৰ লগত খালী খেলি ফুৰিবি ঘূৰি ফুৰিবি কাম বনাই তোৰ কথা ক'লে আকৌ যাব লাগে তোৰ যা ভাল নাপাওঁ যা য'ত যাওঁ যা গৈ হা ইমান কষ্ট কৰি মই বজাৰত খোজ কাঢ়ি কাঢ়ি গৈ মই ঘৰৰ বস্তুখিনি শাক পাচলিখিনি নি বেছি থৈ দুপইচা পাই আনিছোঁ সেই দুপইচাই দুজনীকে তহঁতক চলাই আছোঁ আৰু তহঁতে তহঁতে কি কৰিছোঁ হা বাইতো ঘৰ চব কাম বন কৰে তই তই কি সৰু হৈ আছ তই কৰিব নালাগে তইতো কিবা এটা কৰি সহায় কৰি দিব পাৰ বাইৰক মই আহি পাইছোঁ এতিয়া তই মোক কিবা এটা দিব লাগে আৰু নাই নিজেহে আহি খোৱাত ব্যস্ত হাঁ যা যি আছে তাকে খাগৈ আৰু হুলস্থুল কৰি নাথাকিবি আৰু কিন্তু ঘৰৰ বাহিৰত নাযাবি অ'ত গৈ অত গৈ ত'ত গৈ ঘূৰি নুফুৰিবি কৈ দিছোঁ মোৰ সন্মানটো শেষ নকৰিবি তই এতিয়া সৰু হৈ থকা নাই গাভৰুৰ ছোৱালী হ'লি এতিয়া এনেকৈ ঘূৰি ফুৰা বয়স নহয় বুজিছনে বাপেৰে নাইকিয়া হোৱাৰ পৰা মোৰ বহুত চিন্তা আৰু তই মোক দহটা চিন্তা আৰু বঢ়াই নিদিবি গম পাইছ হ'ব হ'ব নেখাওঁ যা তহঁতে খা মই চাই ল'ম তহঁতক মই নিজে ইনকাম কৰিম যেতিয়া চাবি কি কৰো খালি মোৰ খাবলৈ আহিলে তহঁতৰ জগৰ লাগে খালী গালি দিয় গালি দিয়া তাইকে লৈ থাক তাই লৈ থাক ডাঙৰ জীয়েকে লৈ থাক নালাগে মোক একো খোৱাব নালাগে তই ডাঙৰ জীয়ৰকে খোৱা ডাঙৰ জীয়াকে ৰখা বাৰু মই একো কাম চাম কৰিব নোৱাৰো মই খালী কেটকেইটা থাকক কেটকেইটা থাকক নাখাও যা একো নাখাওঁ মই আকৌ ওলাই যাওঁ যাওঁ মা হ'ব দিয়া খং নকৰিবা আহিব দিয়া তাই ক'তো নাযায় ঘৰলৈকে আহিব ক'তনো যাবগৈ অঁ হ'ব দিয়া তুমি হাত মুখ ধুই আহাকৈ যোৱা অঁ সোনকালে ভাতকেইটা বনাওঁগৈ নহ'বা তাই আহি আকৌ লাগিবহি তুমিও তোমাৰো চাগে ভোক লাগিছে যোৱা মই ভাতকেইটা বনাওঁগৈ তুমি হাত মুখ ধোৱাকৈ যোৱা হ'ব দে যা মাজনী বনাব যা সোনকালে আকৌ আহি নহ'বা তাই নাপালে আকৌ এখন হুলস্থুল কৰিব যা মই হাত ভৰিকেইটা ধুই মই পাকঘৰলৈ গৈ আছোঁ যা অঁ মা হ'ব দিয়া অঁ মালতী নহয়নে অ মালতী অঁ জোনালী বাইদেউ দেখোন অঁ ময়ে দিয়ক এই বজাৰৰ পৰা আহিলোঁ ভালনে আপোনাৰ এই ভালেই দে তোৰ তোৰ খবৰ কচোন আমাৰ নে কি আৰু আছোঁ আৰু দিয়ক ছোৱালী দুজনী ছোৱালী দুজনী ভাল খবৰ ডাঙৰজনীতো ডাঙৰেই হ'ল চাগে নহয় জানো অঁ বাইদেউ ডাঙৰটো হৈছে বাৰু আছে আৰু সিহঁতো ভালে সিহঁতৰ বিয়া বাৰুৰ কথা চিন্তা কৰা নাই নেকি তই বিয়া নিদিয় নেকি বিয়াতো দিব লাগে বাইদেউ কিন্তু আপুনিচোন জানেই মোৰ কেনেকুৱা পৰিস্থিতি মই কেনেকৈ চলি আছোঁ বিয়ানো কেনেকৈ দিওঁ কওকচোন আৰু ভাল ল'ৰাওতো তেনেকৈ পাবলৈ নাই আমাৰ নিচিনা দুখীয়া মানুহৰ ঘৰলৈনো ক'ত ভাল ল'ৰা আহিব কওকচোন কিয় আহিব কিয় আহিব ছোৱালী দুজনী ভাল ছোৱালী মইতো জানোৱেই ডাঙৰজনী বাৰু জানো সৰহজনীক ইমান নাজানো কিন্তু সৰুজনীও চাগে ডাঙৰ হ'ল নহয় জানো অঁ বাইদেউ দুইজনীয়ে বিয়া বয়স হৈছে আৰু দুইজনীয়ে ডাঙৰ হ'ল আৰু ল'ৰাটো তেনেকৈ মানে কি আৰু কওকচোন তেনেকৈ নাহেই ল'ৰা আহিলেতো বাৰু বিয়াৰ কথা আলোচনা কৰোঁ কিন্তু বিয়া দিব পৰা তেনেকুৱা মোৰ সামৰ্থ নাই বাইদেউ মালতী মোৰ ভণ্টিজনী ল'ৰা দুটা আছে মানে ডাঙৰ ল'ৰাটোৰ বিয়া বয়স হৈছে তাৰ কাৰণে ছোৱালী চাই ফুৰিছে তোৰ ডাঙৰ ছোৱালীকে দে নহ'লে দিয় যদি ভালো হ'ব তোৰ ডাঙৰ ছোৱালীজনীকতো মই চিনি পাওঁৱেই ভাল ছোৱালী তাইক বা সুধিছা নহ'লে আৰু মোৰ ভণ্টিজনীকতো তই চিনি পাওঁৱেই ভনীজোঁৱাই ঢুকোৱাৰ পৰা ল'ৰা দুটাই মাকক চাই আছে ল'ৰা দুটাৰ ভাল ইনকামো আছে তইতো জানোৱেই ভাবিছা নহ'লে কথাটো বাইদেউ কি কথা কৈছে আমাৰ নিচিনা দুখীয়া ঘৰ আৰু আপোনালোকৰ ভণ্টীৰ ঘৰ ইমান ধনী মানুহ তেওঁলোকে জানো আমাৰ নিচিনা ঘৰৰ পৰা ছোৱালী নিব আৰু মইতো কিয় বেয়া পাম মইতো তেনেকুৱা হ'লে ভালেই পাম কিন্তু আপোনালোকৰ ভণ্টিহঁত ইমান ধনী মানুহ ভনীজোৱাই ঢুকাল কি হ'ল কিন্তু ল'ৰাকেইটাইতো ইমানখিনি ইনকাম কৰে ইমান টকা পইচা থকা মানুহ আমিতো তেনেকৈ বিয়া দিব নোৱাৰিম বাইদেউ ক'ত চাগে এইবোৰ সম্ভৱ হ'ব এইবোৰ সপোন আমি নেদেখোঁ ইমান যে ধনী মানুহৰ ঘৰত ছোৱালী বিয়া দিব পাৰিম সেইটো সুধিও একো লাভ নাই বাইদেউ তেওঁলোকে এইটো ক'ত চাগে মান্তি হ'ব আৰু তেওঁলোকে যদি একো আপত্তি নকৰে তে মোৰনো কি আপত্তি হ'ব পাৰে মইতো ভালেই পাওঁ ছোৱালী দুজনী দিবলৈ চিন্তাই কৰি আছোঁ কিন্তু এইটো সম্ভৱ নহয় বাইদেউ হেই মালতী মোৰ ভণ্টিহঁত তেনেকুৱা নহয় অ একো দুখীয়া ধ্বনি মাৰি নেথাকে গম পাইছনে একো সম্পত্তি নালাগে খালী ছোৱালীজনী দিলেই হ'ল তই ৰাজিনে বাৰু মই তেন্তে কথাটো আলোচনা কৰিমগৈ তই মোক কত উত্তৰটো দিবি আকৌ তেনেকুৱা হ'লেতো বাইদেউ মোৰ একো আপত্তিয়ে নাই মোৰ ছোৱালীজনী হ'লে যদি হয় মই তেনেহ'লে কিয় বেয়া পামনো বাৰু আৰু মই সম্পত্তি দিব পৰাকৈ তেনেকৈ সামৰ্থ মোৰ নাই সেইটো আপুনি জানেই আপুনি সেইখিনি কথা কৈ দিব যদি মান্তি হয় তেন্তে মোৰ একো আপত্তি নাই বাইদেউ আৰু মোৰ ডাঙৰ ছোৱালীজনীও মই জানো মই যি কওঁ তাকে শুনিব তাইক মই বেলেগকৈ সুধিব নালাগে হ'ব তেন্তে মালতী মইতো তাতে থাকোঁ মই আজি ভণ্টিহঁতৰ লগত কথাটো আলোচনা কৰিম দে হ'ব বাইদেউ ভাল বাৰু মা আহিবালা ইমান হাঁহি হাঁহি আহিছে যে কি হ'ল মা মাজনী তই শুনিলে তইও হাঁহিবি বহুত ভাল খবৰ এটা পাই আহিছোঁ জাননে আজি বজাৰৰ পৰা আহোঁতে তোৰ বিয়াৰ খবৰ ইমান ভাল মানুহে ঘৰৰ বিয়াৰ কাৰণে প্ৰস্তাৱ দিছে মানে বহুত মোৰ সুখ পাইছোঁ বহুত সুখ পাইছোঁ জাননে মাজনী আৰু সিহঁতে খালী ছোৱালীজনী হ'লেই হ'ল একো সা সম্পত্তি নালাগে মই বিয়াও দিব নালাগে সিহঁতে চব খৰচ পাতি কৰিব আৰু বহুত ধনী মানুহ জাননে তই চিনিয়ে পাবি আমাৰ যি জোনালী বাইদেউ যে জোনালী যে ঠাই যে চিনি পাইছ সিহঁতৰ ভনীয়েকৰ পিতেক হয় ভাল ইনকাম কৰে সিহঁতে দেউতাক ঢুকোৱাৰ পৰা সিহঁত দুটাই গোটেই ঘৰৰ দায়িত্ব লয় দুটাক ভাই ককাই ডাঙৰটোৰ কাৰণে তোক বিচাৰিছে ময়েতো ক'লোৱেই যদি তেনেকুৱা হয় মোৰ ছোৱালীজনীয়ে মই যি কওঁ তাকে শুনিব তাই আৰু মই যি কওঁ সেইটো শুনেই মই জানোৱেই মোৰ ডাঙৰ ছোৱালীজনীৰ কথা সেনেকৈ কৈ পঠাইছোঁ এতিয়া সিহঁতে খবৰটো দিব বোলে কি হয় জানো ভাল হ'লেই হ'ল আৰু খবৰটো ভগৱানে হে জানে আৰু কি হয় আৰু তই বহুত সুখত থাকিব পাৰিবি গম পাইছ বহুত ধনী মানুহ তই এইবোৰ এনেকৈ কাম কৰি থাকিব নালাগে আৰু বহুত ভাল মানুহ তই আজিৰ পৰা কষ্টটো কমিব তোৰ গম পাইছনে তই জীৱনত বহুত কষ্ট পালি দেউতাৰে ঢুকাৰ পৰা মই তোক ভালকৈ খুৱাব পিন্ধাবও পৰা নাই ভনীৰৰ কথাটো বাৰু নকওঁৱেই তাই এতিয়াও সৰু নিচিনাই আছে তোকতো মই ভাল এখন ঘৰত দিব পাৰিলে মই আনন্দিত হ'ম মই বহুত গৌৰৱ পাম গম পাইছোনে মই বহুত সুখ পাম তোক ভালকৈ বিয়াখন দিব পাৰিলেই হ'ল আৰু ভগৱানে মোক সেইখিনি শক্তিক আৰু মাজনীক মা মই বিয়া ঠিক কৰি থৈ আহিলা তুমি মা মই তোমাক এৰি থৈ ক'তো নাযাওঁ মই বিয়া চিয়া নহওঁ মা মাজনী অ তেনেকুৱা কথা নক'বিচোন মাজনী ছোৱালী হৈ জন্ম হৈছ যেতিয়া এখন ঘৰত তই উলিয়াই দিবই লাগিব ন মোৰ কথা চিন্তা নকৰিবি মই ভালে থাকিম দে তোক যদি ভাল এখন ঘৰলৈ বিয়া দিব পাৰোঁ তাতকৈ মোৰ আৰু সুখৰ দিন কি হ'ব পাৰে কচোন তই বিয়া নবহোঁ বুলি নক'বি মাজনী বহুত ভাল ঘৰ তই বহুত অসুখত থাকিব পাৰিবি মাজনী তই তই বিয়ালৈ অমান্তিত নহ'বি মাজনী তোৰ বিয়াখনৰ গৈ মোৰ বহুত চিন্তা তেনেকুৱা এখন ঘৰ পাইছোঁ সেইটো কিমান ভাগ্যৰ কথা কচোন তই বিয়াৰ কাৰণে অমান্তি নহ'বি মাজনী মোৰ জানো দুখ নালাগে তোক এখন ঘৰলৈ উলিয়াই দিবলৈ মোৰো দুখ লাগে কিন্তু সেইটো বিধাদাৰ নিয়ম মাজনী তই বিয়া নহ'লে মানুহে পিছত হাঁহিব আৰু এনেকুৱা এখন ঘৰ পোৱাটো ভাগ্যৰ কথা দেচোন তই পাইছ সেইটো বহুত ভাগ্যৰ কথা মা ভণ্টিটো তেনেকুৱাই মই যদি গুচি যাওঁ তোমাৰ কি হ'ব মা তোমাক কোনে চাব মই তোমাক এৰি থৈ নাযাওঁ মা মই তোমাক এৰি থৈ নাযাওঁ মোৰ কথা চিন্তা কৰিব নালাগেও মাজনী তই নিজৰ জীৱনটোৰ কথা চিন্তা কৰচোন তোৰ ভাল হোৱাটোৱে মোৰ লাগে তোৰ ভাল হ'লে মই এনেই আনন্দ পাম গম পাইছনে মই চলিম দে মোৰ কথা চিন্তা কৰিব নালাগে তই বিয়াৰ কাৰণে মান্তি হ মাজনী মান্তি হ'ব মা হ'ব দিয়া মোকো তোমাৰ সুখটোৱেই লাগে তুমি যি ভাল দেখা তাকে কৰা তুমি যি কোৱা মই তাকে কৰিম দিয়া মই জানোৱেই মোৰ মাজনীয়ে কেতিয়াও মোৰ কথা নেপেলাই হ'ব দে মাজনী মই আজিয়ে খবৰ দিম মই সিহঁতলৈ বহুত ভাল লাগিছে এনেকৈয়ে কিছুদিন পিছতে কথা বতৰা আলোচনাৰ মৰ্মে মালতীৰ ডাঙৰ জীয়েকৰ বিয়া হৈ গ'ল বিয়াখন ভালে ভালে পাৰ হ'ল বিয়াত মালতীয়ে এটকাও খৰচ কৰিব লগা নহ'ল চব ল'ৰা ঘৰৰ মানুহেই খৰচ কৰিলে খালী ছোৱালীজনীহে লৈ গ'ল একো সা সম্পত্তিও লোৱা নাই তেওঁলোকে বহুত ভাল মানুহ এজন ভাল ল'ৰা পালে মালতীয়ে যোৱা হিচাপে তাৰপিছত চাওকচোন কি হ'ল বাইদেউ তাইকেতো বহুত ভাল বোৱাৰীজনী চাই দিল দেই মোক ইমান ভাল মোৰ ইমান খেয়াল ৰাখে গোটেই ঘৰখনৰ ইমান খেয়াল ৰাখে মানে বহুত ভাল বোৱাৰীজনী পালোঁ দেই মই হয় নেকি ভণ্টি মই জানোৱেই তই যে ভাল পাবি তাইক তাইক মই সৰুৰ পৰাই চিনি পাওঁ তাই বহুত ভাল ছোৱালী গম পাইছেনে মাকো বহুত ভাল হয় দুজনী ছোৱালী লৈ তাই অকলে ছোৱালী দুজনী ডাঙৰ কৰিছে দেউতাকো অলপ দিন হ'ল ঢুকুৱা কিন্তু বহুত ভালকৈ ডাঙৰ কৰিছে সংস্কাৰ বহুত ভাল গম পাইছেনে বহুত ভাল এতিয়া ক'ত গ'ল তাই তাইক মাতচোন এবাৰ অঁ বা বহুত ভাল কিন্তু বহুত ভাল মানিছোঁ আৰু তাই বহুত ভাল পাত সোনকালে উঠি ইমান কাম বন কৰে মোক একো কামেই কৰিব নিদিয়া হ'ল নহয় তাই জাননে বহুত ভাল জাননে বহুত ভাল পাইছোঁ মই আৰু তাৰ কথা এটা ভাবিছোঁ জাননে তাইৰ যদি ভৈনীকজনী আছে ভৈনীকজনীও তেনেকুৱাই হ'ব চাগে আমাৰ সৰুটোলৈকে তাইকে লৈ আছোঁ দেই মই কথাটো মানে ভাবিছোঁহে মনত কাকো কোৱাই নাই তোকহে কৈছোঁ প্ৰথম কথাটো ভাবি চাবিছোনে বাৰু অ হয় নেকি ভালে ভাবিছ কথাটো মই বাৰু আলোচনা কৰিম দে আৰু এইখন বিয়া যোৱানো আজি কেইদিন হৈছে হ'ব দেচোন অলপ দিন ৰ এতিয়াই সৰুটোৰ বিয়া পাতিব নালাগে বাৰু মই কথাটো আলোচনা কৰি ঠিক ঠাক কৰি থৈ দিম বাৰু অলপ দিন ৰ ধৈৰ্য্য ধৰ আগতে ডাঙৰ বোৱাৰীহঁতেনাই খাই লচোন ভালকৈ তাৰপিছত সৰু বোৱাৰীহঁতেনাই খাবি সেইটো হয় বাৰু তথাপি মানে দেউতাক নোহোৱা ল'ৰা কচোন আৰু মোৰ যদি কিবা এটা হয় তে সিহঁত দুটাক ভাল ছোৱালীজনীজনী গতাই দি যাব পাৰিলে মোৰ কিমান ভাল লাগিব কচোন বাৰু ময়েতো সকলো দায়িত্ব ন মোৰেই দায়িত্ব দেউতাক নাই যেতিয়া আৰু ভাল ছোৱালীজনী তেনেকৈ যাব দিব নোৱাৰোঁ নহয় কচোন ভাল ছোৱালী বুলি গম পালে আনিবলৈতো মন যায়েই আকৌ বা কেনেকুৱা ছোৱালী আহে সেইবাবে ভাবিছোঁ ঠিক ঠাক কৰি থৈ দিয়া যাওক এতিয়া ডাঙৰ বোৱাৰী ইমান ভাল যেতিয়া ভনীকো তেনেকুৱা ভালেই হ'ব দেচোন আৰু পিছত বেলেগৰ লগত বিয়া ঠিক হৈ যাব নাপাম পিছত সেইকাৰণে ভাবিছোঁ কথাটো আগতে আলোচনা কৰি থৈ দিয়া যাওক তই কথাটো এবাৰ আলোচনা কৰিবচোন বিয়নীৰ লগত হ'ব দে বাৰু ভণ্টি হ'ব দে সেইটো কথা চিন্তা কৰিব নালাগে আগতে ডাঙৰ বোৱাৰীহঁতে অলপ দিন খাই ল বুজিছ সৰু বোৱাৰীক পাবি দে মই বাৰু কথাটো আলোচনা কৰিম আৰু এতিয়া বোৱাৰী ক'ত গ'লনো দেখা নাই যে অ জানো কিবা চাগে কামেই কৰি আছে এনি টাইম কামেই কৰি থাকে জাননে আহি পাই ঘৰ চব চাফা তফা কৰি মানে একদম মাত পানী বনাই পাকঘৰ মোক সোমাবই নিদিয়া হ'ল পাকঘৰটো মই এৰিয়ে দিলোঁ আৰু তাই চব কাম কৰিব গম পাইছেনে এতিয়া চাগে কিবা এটা কৰিয়ে আছে ৰচোন মই মাত দিওঁ মা জেঠাই বোৱাৰী দিয়া দিয়া চাহকাপ খাবলৈ বৰ মন গৈ আছিলে দিয়া ভালে কৰিলা চাহকাপ লৈ আহি হয় জেঠাই মই জানিছিলোঁ নহয় চাহ খাবলৈ চাহ খাওক মই আকৌ ভাত বহাইছোঁ মানে এওঁ আহিব যে ভাতকেইটা বহাই থওঁ বোলো হ'ব দিয়া মাজনী ইমান একেবাৰে সোনকালে ভাত টপতালেও হ'ব সি আহি পেলাই লগতে ভাত নাখায় নহয় হ'ব দিয়া বহাচোন আমাৰ ওচৰতে বহা ইমান কাম কৰি ফুৰিব নালাগে এনিটাইম খালী কামেই কৰি থাকা অঁ মাজনী হাতৰ মেহেন্দী যোৱাই নাই ইমান কামত লাগিলাই নে তুমি ইমান কাম বন কৰি ফুৰিলে কি হ'ব বাৰু কোৱাচোন এতিয়া নতুন বোৱাৰী অকণমান চব চাই চিতি আৰামত থাকিব লাগে তুমি আকৌ চব ঘৰৰ দায়িত্ব এতিয়াৰ পৰাই লৈয়ে ল'লা আগলৈতো দায়িত্ব ল'বই লাগিব তোমালোকৰে ঘৰ এখন তোমালোকেই চলাব লাগিব মাটো এতিয়া আৰু বয়স হৈ আহিছে মায়েটো একো চলাব নোৱাৰে তোমালোকেই মাক চলাব লাগিব হয়নে নহয় এইকেইদিন আৰু অলপমান ৰেষ্ট লৈ লোৱা আৰু চাহঞ্চতে বাৰু চাহকাপ খাই লওঁ দিয়া তুমি বনোৱা চাহনো কেনেকুৱা খাই চাওঁ এবাৰ হ'ব দিয়ক জেঠাই চাহ খাওক আৰু মই কাম কৰিব বেয়া নাপাওঁ নহয় মা আপুনি চিন্তা নকৰিব মই কাম কৰিব অকণো বেয়া নাপাওঁ মই চব কাম কৰিম আপুনি একো কাম কৰিব নালাগে আপোনালোক বহক চাহ খাওক মই সকলো কৰি মেলি আহৰি হওঁগৈ সোনকালে কৰি থ'লে তেওঁ আহি কিবা এটা খাবও পাৰিব দিনটো একো নাখায় সোনকালে ভাতকেইটা খালে তেওঁ অকণ ভাল পাব আগতে বাৰু বেলেগ কথা আছিলে এতিয়া মই আছোঁ যেতিয়া ভাতকেইটা সোনকালে আহি পালে ভাল পাব ন মা জেঠাই আপোনালোকে খাওক চাহ হ'ব দিয়া মাজনী যোৱা তেন্তে আৰু তুমি কিবা খাইছানে নাই তুমিও আকৌ খাই থাকিবা তুমি নিজে খাবলৈ নাপাহৰিবা আকৌ মই খাইছোঁ মা আপুনি চিন্তা কৰিব নালাগে অলপ আগত ভাইটিয়ে মানে ৰুটি খাওঁ বুলি ক'লে মই ভাইটিক ৰুটি বনাই দিছিলোঁ খাৰে এটা ময়ো খালোঁ আপোনালোকে ৰুটি খাব নেকি মা অঁ হয় নেকি ভাইটিক তিলা অঁ ভালে কৰিলা দিয়া সিও এইটো সময়ত কিবা এটা খায় তুমি যে তথাপি চবৰে গুৰুত্ব ৰাখিছা চবকে খ্যাল ৰাখিছা বহুত ভাল ছোৱালী দেই তুমি আৰু তুমি খাইছা ভালে কৰিলা আমি ৰুটি নাখাওঁ দিয়া আমি চাহকে খাম অঁ যোৱা তুমি কামত লগা

অঁ মা আজি অফিচ বন্ধ নেকি ময়ো সোধা নাই বাৰু কিন্তু এতিয়ালৈকে উঠা নাই কিয় জানো মই তাতে বিচনাতে চাহ দি থৈ আহোঁগৈ বুলি ভাবিছোঁ আপুনি চাহ খাওকৈ যাওঁ হ'ব দিয়া বাৰু চাহ দিয়াকৈ যোৱা অঁ অঁ আৰু এটা কথা অঁ মাজনী শুনাচোন তোমাৰ লগত আলোচনা কৰিম বুলি মানে কৰাই হোৱা নাই ডাঙৰ কথাই ডাঙৰ কথা কি ডাঙৰ কথা মা মানে তোমাৰ ভণ্টি যে তোমাৰ ভণ্টিক মানে আমাৰ মানসলৈ অনাৰ কথা ভাবিছোঁ গম পাইছানে মানস আৰু তোমাৰ ভণ্টীৰ বিয়াখন হৈ গ'লে তুমি কেনেকুৱা পাবা বাৰু কথাটো মই আলোচনা কৰিছিলোঁ জেঠাইৰ লগত জেঠাই তোমালোকৰ মাকো কৈছে বোলে কথাটো মাৰ আপত্তি নাই তুমি বাৰু কি কোৱা তোমাকোতো কথাটো কোৱাটো প্ৰয়োজন সেইবাবে ক'লোঁ কি বা ভাবা তুমি অঁ ভাল কথা তেন্তে মা ভণ্টিক যদি ভাইটিলৈ আনে তে ভালেই হ'ব আৰু মায়ে যদি সন্মতি দিছে তাত মোৰ একো আপত্তি নাই মায়ে যি কয় তাকে আৰু মই মাৰ কথা আজিলৈকে পেলাইও পোৱা নাই মাৰ ওপৰত মই কথাও কৈ পোৱা নাই মায়ে যদি কৈছে হ'ব বুলি তে হ'ব আৰু মা মোৰ একো আপত্তি নাই অঁ ভাল কথা তেন্তে হ'লে মই তেন্তে অহা মাহমানলৈকে ৰিং ছেৰেমনীটোকে কৰি থ'ম বুলি ভাবিছোঁ ভালেই হ'ব চাগে ন ক মা ভালেই হ'ব আপোনালোকে আৰু ডিচিশ্যন লোৱাটো কিবা বেয়া হ'ব নেকি আপোনালোকে যি চিন্তা কৰে আৰু হ'ব দিয়া তেন্তে তোমালোকৰ মাক তুমিও এবাৰ ক'বা অহা মাহমানলৈকে ৰিং চেৰিমনীটো কৰি তাৰ কেইমাহমানৰ পিছতে বিয়াখন পাতিয়ে দিম আৰু আজৰি হ'ব বিচাৰিছোঁ ময়ো বিয়াখন পাতি গম পাইছানে দুয়োটাই বিয়াখন হোৱাৰ পিছত মোৰ আৰু চিন্তা নাই আৰু ভণ্টিটো ইয়ালৈ আহোঁতে মানুহক দেখিছেই চিনি পায়েই তাইয়ো চাগৈ একো সন্মতি নিদিয়াকৈ নাথাকিব তাইও চাগে ভালে পাব নহয় জানো অঁ মা ভাইটিটো বেয়া লয় নহয় সেইটোতো মই জানো বা ভণ্টিও দেখিছে পচন্দ কৰিব চাগে কিয় নকৰিব আৰু আমাৰ নিচিনা দুখীয়া ঘৰ এখনক আপোনালোকে ইমান আদৰি লৈছে সেইটোতকৈ আৰু কিবা ডাঙৰ কথা হ'ব পাৰে নেকি মা তাই মান্তি হ'ব চাগে দিয়ক কি যে কথা কোৱা ধনী দুখীয়া বুলি একো কথা নাথাকে মাজনী মানুহৰ মনটোহে আচল কথা আৰু তুমি ইমান ভাল আমি তোমাক লৈ বহুত সন্তুষ্ট হৈছোঁ গম পাইছানে মাজনী আৰু ভণ্টিউ চাগে তেনেকৈয়ে হ'ব অঁ বাৰু হ'ব দিয়া বেছি কথা পাতি নাথাকোঁ তুমি যোৱা তাক চাহ দিয়া গৈ ময়ো ডাইৰিঙলৈ যাওঁ জেঠাই চাগে অকলে ৰৈ আছে অঁ মা হ'ব দিয়ক যাওক আপুনি চাহ খাওক গৈ হেৰি নুঠে নেকি আজি হেৰি শুনিছেনে কি হ'ল মানে আজি ইমান দেৰি হ'ল উঠা নাই যে কিয় এইয়া চাহ খা নিছোঁ মই উঠকচোন টেবুলতে চাহ দিছোঁ চাহ খাওক হেৰি শুনিছেনে

ৰচোন মাজনী ধৈৰ্য ধৰ ডক্টৰক ফোন কৰো ৰচোন ধৰ মাজনী কান নকৰিবি ৰচোন উঠিব ৰ ভাল হ'ব ৰ দা মই ডক্টৰক ফোন কৰিব দিওঁ ৰহ কি হৈ গল আপোনাৰ ভগৱান মোৰ লৰাটো কি হল এয়া লৰাটো কি হল Dojja dhoro dojja dhor ডাঙৰজন ল'ৰা ঢুকাই গ'ল মানে মালতীৰ জোঁৱাইকজন ঢুকাই গ'ল এতিয়া কিহৰ কাৰণে ঢুকাল কি হ'ল কোনেও ধৰিব নোৱাৰিলে ডক্টৰক মাতিলে কিন্তু ডক্টৰে ঢুকাল বুলি ডিক্লেয়াৰ হৈ দিলে আৰু একো ট্ৰিটমেণ্টেই কৰিব নাপালে কি হ'ল কি নহ'ল কোনো একোকে ধৰিব নোৱাৰিলে আৰু তেওঁ ঢুকোৱাৰ পিছত ভায়েকৰ কাৰণেতো বিয়া ঠিক কৰিয়ে থৈছিলে সৰুজনী জীয়েকক আৰু সৰুজনী জীয়েকক ঠিক কৰাৰ পিছত বিয়াখন সিহঁতৰ পাতি দিলে মানে ঢোলমূলকৈ বিয়াখন পাতি বোৱাৰীয়েকক লৈ আহিলে বা চিন্তাই নাই আৰু কিবা অসুবিধা হলে মই ইমান ধনী মানুহৰ ঘৰত বিয়া হ'ম বুলি ভবাই নাছিলোঁ তেখেতকনো কি ক'ম আৰু মই নিজৰ মনতে কি ভাবি আছোঁ তেখেতক ক'ব নোৱাৰোঁ নহয় আৰু এতিয়া এই বিশাল সম্পত্তি গৰাকী অকল মই আৰে এজনেই ল'ৰা আছে এতিয়া দুজন ল'ৰাৰ পৰা এজন হ'ল যেতিয়া এওঁৱে সকলোৰে দায়িত্ব ল'বলগীয়া হৈছে এতিয়া এতিয়াৰ পৰা মই চলাম এখন ঘৰ হা বায়ে মোক আগতে ইমানখিনি অত্যাচাৰ কৰিছিলে মই পাহৰি যোৱা নাই বা হ'ল কি হ'ল এতিয়া মই শিকাম তাইক টকা কি খোৱা বোৱা কি মোক খাবলৈ সময়ত গালি দিছিলে মাৰ লগ হৈ এতিয়া মই জ্বলাম তাই ভণ্টি অ ভণ্টি অ ভণ্টি ইমান কি মাতি আছো বাহিৰৰ পৰা ইমান চিঞৰি আছো ভাত খাগৈ ব'ল ভাত দিলো ডাইনিঙত নাখাওঁ মোৰ ভোক লগা নাই তহঁতে খাগৈ মোৰ চাহ একাপে খাবলৈ মন গৈছে কাম কৰা মানুহজনীক কগৈ মোৰলৈ চাহ একাপ লৈ আহিবলৈ কাৰণে চাহ একাপ মোৰলৈ বনাবলৈ দেগৈ যা ভণ্টি তই এনেকে কথাবোৰ কিয় কই সকলোৰে লগত একেলগে বহি ভাতকেইটা খাব নোৱাৰি পিছত চাহ খাই থাকিবি আৰু মাহঁতে ভাল পাব ন অলপমান ব'ল আকৌ বাহিৰলৈ বা তই মোক কামৰ দি নাথাকিবি দেই এতিয়া তই মোৰ বা নহয় বুজিছ আৰু এখন ঘৰ মোৰ মানুহটোৰ আণ্ডাৰত চলে গম পাইছ নে মোৰ মানুহটোৱে চলাই আছে তেন্তে হ'লে মোক তই অৰ্ডাৰ নিদিবি মই যি কৰোঁ মই নিজৰ মতে কৰিম তই মোক শিকাব নালাগে যা তহঁতে খা যদি খাবৈ মোক চিঞৰি নাথাকিবি ভণ্টি তই আগৰ স্বভাৱ এৰ ভণ্টি তই এতিয়া যদি এনেকৈ কৈ থাক চবেই তোক বেয়া পাব গম পাইছ নে সকলোৰে লগত মিলিজুলি চলিবলৈ সি এই হ'ব দে তই মোক শিকাব নালাগে কেনেকৈ কাৰ লগত চলিব লাগে শিকাব নালাগে আহি পেলাই গিয়েৰ মূৰ খালী আৰু তই মোক শিকাবলৈ আহ বিধবাজনী যায় মোৰ চকু আগৰ পৰা যা তোক মোৰ চালেও মোৰ সংসাৰখন বেয়া হৈ যাব আকৌ যা তাৰ পৰা যা সৰু বোৱাৰী তুমি ডাঙৰ বোৱাৰীক এনেকৈ ব্যৱহাৰ কৰিছা যে কিহৰ কাৰণে তোমাক ভাত খাবলৈহে মাতিবলৈ আহিছিলে তুমি এনেকৈ কৈছা যে মই কিন্তু ভাল পোৱা নাই দেই বায়েকক এনেকৈ ব্যৱহাৰ কৰিব নাপায় নহয় সৰু বোৱাৰী আৰু তোমাৰ বায়ে মোৰ ল'ৰাটোৰ মূৰ খোৱা নাই তাৰ কিবা এটা প্ৰব্লেম হোৱাৰ কাৰণে এনেকুৱা হ'ল বুজিছা বাইতো কিমান ভালকৈ ঘৰখন চলাইছিলে তুমি জানাজানো মই বাক লৈ বহুত সন্তুষ্ট গম পাইছানে বাক কেতিয়াও নুদুখিবা তেনেকৈ হ'ব মা আপুনি মোক শিকাব নালাগে কাক কেনেকৈ ব্যৱহাৰ কৰিব লাগে মই চব জানো বুজিছা আৰু এইখন ঘৰ এতিয়াৰ পৰা মোৰ মতে চলিব কাৰণ মোৰ হাজবেণ্ডৰ টকাৰে আপোনালোকৰ নহয় গম পাইছে একমাত্ৰ ল'ৰাহি আৰু তেওঁ গোটেই ঘৰ চলাই আছে যেতিয়া মই যি কওঁ সেইটোৱে নহ'বা মই কথা বেয়া কৰি দিম বুজিছে মই কাক কেনেকৈ ব্যৱহাৰ কৰিব লাগে মই জানো আপোনালোকে ন হ'ব মোৰ শিকিবলৈ মনো নাই তহঁতে যায় ইয়াৰ পৰা আৰু বেছি যদি কৰি থাক মই কিন্তু যৌতুক দাবী কৰাৰ কেছত কিন্তু পুলিচক লগাই দিম দুইজনীকে লৈ যাব জেললৈ গম পাইছ চবকে মই ঘৰৰ পৰা উলিয়াই চব মই নিজে কৰি ল'ম গম পাবি তেতিয়া বেছি মোক কথা কৈ নাথাকিবি এইখন ঘৰৰ মালিকনী হওঁ মই এতিয়া অলপ ভালকৈ চাই চিতি কথা কবি ভণ্টি তই এনেকৈ ওলাবি বুলি মই ভবা নাছিলোঁ তোক কিমান আশাৰে বিয়া পাতি আনিছিলে মাহঁতে অ তই এনেকৈ ব্যৱহাৰ কৰিব পাৰিছ অঁ মই একো বেয়াকৈ কোৱা নাই যাক যি ক'ব লাগে তাকেহে কৈছোঁ বোৱাৰী তুমি এনেকুৱা হ'ব বুলি ভবা নাছিলোঁ একেখন ঘৰৰ ছোৱালী হা ডাঙৰ বোৱাৰী ইমান ভাল আৰু তুমি এনেকুৱা এনেকুৱা ব্যৱহাৰ তোমাৰ ভবা নাছিলোঁ তুমি যে এনেকুৱা হ'বা ডাঙৰ বোৱাৰীক চাইহে তোমাক বিয়া পাতি আনিছিলোঁ কিন্তু তুমি সম্পূৰ্ণ ওল্টা মোৰ বহুত ডাঙৰ ভুল হ'ল তোমাক বিয়া পাতি দি হ'ব মোক তাইৰ লগত নিৰিজালেও হ'ব বুজিছে মই অলপ বেলেগেই মই তাৰ নিচিনা হ'বও নিবিচাৰোঁ সৰুৰ পৰা সকলোৱে খালী তাইৰ লগত ৰিজাই ৰিজাই মোৰ মাথাটো বেয়া কৰি দিছে এতিয়া আৰু এইবোৰ শুনিবলৈ মন নাই বুজিছে এইখন ঘৰ এতিয়া মোৰ মতে চলিব ওলাই যাওক ইয়াৰ পৰা

তাই সৰুৰ পৰাই তেনেকুৱা আছিলে কিন্তু মই নিজৰ ভণ্টি বুলি মই ভাবিছো তাই ভাল হ'ব নেকি কিন্তু তাই একেই থাকিলে মা মই আপোনাক ক'ব লাগিছিলে কথাখিনি কিন্তু মই ক'ব নোৱাৰিলোঁ কাৰণ মোৰ নিজৰ ভণ্টিজনী ভাল হোৱাটো মই সদায় বিচাৰোঁ মোক ক্ষমা কৰি দিয়ক মা মোক ক্ষমা কৰি দিয়ক ডাঙৰ বৰী তুমি মোক ক্ষমা বিচাৰিব নালাগে তুমি একো ভুল কৰা নাই তুমি নিজৰ ভণ্টিকনো কেনেকে বেয়া বুলি ক'বা আৰু মই তোমাৰ নিচিনা বুলিয়েই ভাবিছিলোঁ তাইক কিন্তু তাই তোমাৰ নিচিনা নহয় সম্পূৰ্ণ উল্টা মই বহুত ডাঙৰ ভুল কৰি পেলালোঁ মোৰ ল'ৰাটোক ল'ৰাটোকো তাই বেয়া কৰি পেলাব ডাঙৰ ল'ৰাটোতো হেৰুৱালোৱেই সৰু ল'ৰাটোকো মই হেৰুৱাব লাগিব এতিয়া মোৰ বহুত বেয়া কপাল দেই আপোনালোকে ইয়াৰ দৰে মোৰ কথা আলোচনা কৰি আছে হা ওলাই যাওক ওলাই যাওক মই আৰু আপোনালোকক খাই বাই ৰাখিব নোৱাৰোঁ ভণ্টি তই কি কথা কৈ আছ এইবোৰ কৈ আছ তই ঘৰৰ পৰা যোৱাৰ কথা কৈছো হোৱা নাই তই আহি পোৱা আৰু তই কি হৈছে মানে ভণ্টি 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 কৰি নাথাকিবি মোক একো ভণ্টি নহয় মই মই এইখন ঘৰৰ মালিকনী হয় একো তোৰ ভণ্টি নহয় ওলাই যাৰ পৰা ওলাই নগলে মই গতিয়াই ঠেলিয়ে বাহি কৰিম কৈ দিছো ভণ্টি কি ভণ্টি হা কি ভণ্টি ওলাই যা তই ওলাই যা কৈছো ওলাই যা মই লৰাটোক মাত দিওঁ ৰবা চকু মেলচোন ভণ্টি পাপৰি পাপৰি ভাল পাইছানে অলপ আমৰ কি হৈ গল বা বা মোৰ কি হৈ গল মই ভৰিখন না দেখোন বা মই বহুত ডাঙৰ ভুল হৈ গল তহত ভৰি ডাঙি ডাঙৰ কাৰণে ভগৱানে মোৰ ভৰিখন লৈ গল জানাইছো না কান্দিবি না কানলিবি ভন্টি তোৰ কপালৰ জিলিখা আছে এটো এটো হ'ব নহয় নিজৰ তই চিন্তা নকৰিবি মাজনী ভণ্টি তই চিন্তা নকৰিবি ক্ষমা কৰি দিয়ক মা মোৰ বহুত ডাঙৰ ভুল হৈ গ'ল বোৱাৰী তুমি এতিয়া ক্ষমা খুজিব নালাগে আমাক ভগৱানে তোমাৰ শাস্তি দিলে তোমাৰ ভুলৰ শাস্তি ভগৱানে তোমাক দিলে বোৱাৰী তুমি আৰু কি শাস্তি পাবানো তুমি নিজৰ ভুলটো মানি ল'লা নিজৰ ভুলটো বুজি পাইছা সেইটোৱে যথেষ্ট আৰু আৰু যিখিনি কষ্ট পাইছা যিখিনি শাস্তি পাইছা সেইখিনি বহুত বেছি দিছে ভগৱানে বোৱাৰী বহুত বেছি দিছে তুমি আৰু দুখ কৰি নাথাকিবা সকলো ভাল হ'ব দিয়া বোৱাৰী সকলো ভাল হ'ব মই তোমাক কেতিয়াবাই ক্ষমা কৰি দিলোঁ বোৱাৰী ক্ষমা কৰি দিলোঁ মই মোক যে মাহঁতে মোক সকলো কৈছে কিন্তু কিন্তু ভগৱানে তোমাক তাৰ শাস্তি দিলেই মইনো আৰু কি শাস্তি দিম তুমি মাহঁতক ভৰি দাঙি খেদিবলৈ গৈছা আৰু তাৰ কাৰণে ভগৱানে তোমাক এনেকুৱা কৰিলে হ'ব তুমি দুখ নকৰিবা মই তোমাক এৰি নিদিওঁ পাপৰি তোমাক এৰি নিদিওঁ তুমি ভাল হোৱা তুমি বুজি পাইছা নিজৰ ভুলটো সেইটোৱে যথেষ্ট মোৰ কাৰণে তুমি যদি নিজৰ ভুলটো মানি ললা নললা হয় তেতিয়া চাগে মই তোমাক বাদ দিলোঁ হয় তুমি মোৰ মাক ইমান কষ্ট দিছা তুমি মোৰ বৌক ইমান কষ্ট দিছা বৌ ইমান কষ্ট পাই আছে জীৱনটোত আৰু তাৰ তাৰ ওপৰত তুমি কষ্ট দিবলৈ আহিছা মই কিমান কষ্ট পাম সেইটো তুমি এবাৰ ভাবি চাব লাগিছিলে তাপৰি তুমি নিজৰ ভুলটো মানি লৈছা সেইবাবে মই তোমাক একো নকওঁ তোমাৰ ভাল হ'ব দিয়া তুমি চিন্তা নকৰিবা মই বাহিৰলৈ তোমাক লৈ গৈ চিকিৎসা কৰ তুমি চিন্তা নকৰিবা মোক ক্ষমা কৰি দিয়া মানস মোক ক্ষমা কৰি দিয়া মোৰ বহুত ডাঙৰ ভুল হৈ গ'ল মোৰ বহুত ডাঙৰ ভুল হৈ গ'ল সৰুৰ পৰাই সকলোৱে বাৰ লগত মোৰ ৰিজাই থাকি কাৰণে মোৰ বাৰ ওপৰত খং উঠি থাকে আৰু বাক অত্যাচাৰ কৰিব ল'লোঁ মই আৰু বাৰ কাৰণে মাকো মই বেয়াকৈ ক'লোঁ মোক ক্ষমা কৰি দে বা মা মোক ক্ষমা কৰি দে মই নিজৰ ভুলটো মানি লৈছোঁ মোৰ বহুত ডাঙৰ ভুল হ'ল যাৰ কাৰণে মই এনেকুৱা শাস্তি পাবলগীয়া হ'ল মোক ক্ষমা কৰি দে তহঁতে হ'ব দে ভণ্টি কান্দি কাটি নাথাকিবি সকলো ভাল হ'ব দে সকলো ভাল হ'ব সকলোৱে মিলিজুলি চলিম দে তই চিন্তা নকৰিবি মই আছোঁ নহয় তোৰ লগত